মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি ৰঙৰ বিষয়ে অলপ শিকিম। হাজুনে বাৰু, আমি দুইটা ভাষাতে শিকিম, অসমীয়া আৰু ইংৰাজীত। সেউজীয়া, ইংৰাজীত কয় গ্ৰীণ। ৰঙা, ইংৰাজীত ৰেড। নীলা, ইংৰাজীত হ'ব ব্লু। গুলপীয়া, ইংৰাজীত হ'ব পিংক। কলা, ইংৰাজীত হ'ব ব্লেক। হালধীয়া, ইংৰাজীত হ'ব য়েল্ল'। বগা, ইংৰাজীত হ'ব হোৱাইট। মুগা, ইংৰাজীত হ'ব ব্ৰাউন। বেঙুনীয়া, ইংৰাজীত হ'ব পাৰ্পল। কমলা, ইংৰাজীত হ'ব অৰেঞ্জ। ৰঙৰ বিষয়ে জনাটো অতিকৈ গুৰুত্বপূৰ্ণ, নহয় জানো? নতুন ভিডিঅ'বোৰৰ বাবে ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিবা।